সুপ্রভাত প্রিয় দৰ্শকসকল, পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ আহিন মাহৰ 3 তাৰিখ বৃহস্পতিবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ ছেপ্টেম্বৰ মাহৰ 21 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ ষষ্ঠী তিথি, দিনৰ 10:02 চলি থাকিব। আজি নক্ষত্ৰ হৈছে অনুৰাধা নক্ষত্ৰ, দিনৰ 12:44 চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:14:44, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:19:18। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বৃশ্চিক ৰাশি, বিপ্ৰবৰ্ণ হ'ব দেৱগণ, হৰিণৰ অস্থি বৰুণ যোগ হ'ব, অষ্টোত্তৰী মতে বুধৰ দশা লাভ কৰিব আৰু বিংশোত্তৰী মতেও বুধৰ দশাকে লাভ কৰিব। আজি আদ্য ঋতু হ'লে 3 মহীয়া পতিহীনা যোগ পাব, মতান্তৰে 12 দিনীয়া শুভকা যোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 12:47 পৰা 2:18 গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে আজি ৰাতিপুৱা 6:57 পৰা 7:42, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভদায়ক হ'ব। আজি দেশ হ'ল থাকিব দক্ষিণ দিশত, গতিকে পৰালৈ দক্ষিণ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটোলৈ অহাৰ আগতে আপোনালোকে চেনেলটোত ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি যদিও লাভদায়ক হৈ পৰিব, কিন্তু ঘৰৰ কিবা ক্ষেত্ৰত হয়তো সা সম্পত্তি অকণমান অপব্যৱহাৰ হ'ব পাৰে, গতিকে ঘৰুৱা সম্পত্তিৰ ওপৰত কিছু গুৰুত্ব ৰাখিব। আজি পুৰণা বেমাৰ আজাৰ যদি চলি আছিল সেই বেমাৰ আজাৰৰ পৰা পৰিত্ৰাণ লাভ কৰিব। আজি পুৰণা কামসমূহো আপোনাৰ সুকলমে হ'ব, গতিকে যদি কিবা পুৰণা কামো কৰিবলগীয়া আছিল আজি দিনটোত সমাপন হ'ব। ধনৰ অকণমান প্ৰয়োজনীয়তাও আহি পৰিব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি দিনটোৰ বেছি সময় কোনোবা বন্ধুৰ সৈতেই পাৰ হ'ব। আজি কিবা যদি কৰিম বুলি ভাবি আছে, ক'ৰবাত যাম বুলি যদি আপুনি ভাবি আছে, তেনেধৰণৰ মনৰ কামনাসমূহ আপোনাৰ পূৰ্ণ হ'ব। কিন্তু প্ৰিয়জন অতি সোনকালে নিৰাশ হৈ পৰিব পাৰে, প্ৰিয়জনক সন্তুষ্ট আপুনি কৰিবলগীয়া হ'ব পাৰে। আজি কৰ্মক্ষেত্ৰত বিশেষকৈ যোগ্য ব্যক্তিৰ পদোন্নতি আৰু আৰ্থিক উন্নতিৰ পূৰ্ণ সম্ভাৱনা আছে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ দিনটোৰ শেষৰ ভাগখিনি অকণমান সময়ৰ অপব্যৱহাৰ হ'ব পাৰে। বিশেষকৈ বিদ্যাৰ্থীসকলে আজি পঢ়া শুনাত কমকৈ মন দিয়া দেখা যাব। কাজিয়া পেচালৰ পৰা যিমান দূৰত থাকে সিমানেই আপোনাৰ দিনটো লাভদায়ক হৈ পৰিব, নহ'লে হয়তো কাৰোবাৰ সৈতে অকণমান সৰু কথাতে মতভেদৰ সম্ভাৱনা আহি পৰিব পাৰে। বাকী অৱশ্যে দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি 1, আৰু শুভ ৰং হ'ব ক'লা। বেশ ৰাশি ব্যক্তিসকল আজি নম্ৰ, ভদ্ৰ আৰু খুব পবিত্ৰ মনৰ গৰাকী হৈ পৰা দেখা যাব, যাৰ বাবে সকলোৰে পৰা এওঁলোকে মৰম চেনেহ লাভ কৰিব। আমোদ প্ৰমোদৰ ক্ষেত্ৰত আপোনাৰ খৰচ হ'ব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি সোনকালে ধন উপাৰ্জন কৰাৰ ইচ্ছা মনত বাঢ়িব পাৰে। ক'ৰ পৰা কেনেকৈ অতি সোনকালে ধন উপাৰ্জন কৰিব পাৰি, এনেধৰণৰ চিন্তা এওঁলোকৰ মনলৈ আহিব পাৰে। কিন্তু নতুন নতুন কথা শিকাৰো এওঁলোকৰ ইচ্ছা যাব, গতিকে নতুন কথা নতুন ঠাইলৈ যোৱাৰ হয়তো ইচ্ছা এওঁলোকৰ বাঢ়িব পাৰে। লগতে প্ৰিয়জনক যদি কিবা আপুনি কামৰ দায়িত্ব দিয়ে সেই কাম হয়তো আজি দিনটোত আপোনাৰ নহ'বও পাৰে। আজি
শাৰীৰিকভাৱে সুস্থ সবল হৈ থাকিব আৰু চেষ্টাত সফলতাৰ বিশেষ যোগ আছে। যদি আপুনি অকণমান চেষ্টা কৰে তেতিয়া আজি বেছিকৈ সফল হ'ব পাৰিব। গতিকে কম কষ্টত আজি সফলতাৰ যোগ দেখা পোৱা গৈছে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি বিবাহিতসকলৰ বাবে কিন্তু অকণমান মধ্যম। শিক্ষাৰ্থীসকলৰ আজি পঢ়া শুনাত ৰাতিপুৱাৰ ভাগতকৈ সন্ধিয়াৰ ভাগতহে পঢ়া শুনাত মন বহিব। বাকী দিনটোৰ বাবে শুভ সংখ্যা এওঁলোকৰ আজি থাকিব এক আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলে আজি চৰকাৰী পক্ষৰ পৰা কিবা লাভান্বিত হ'ব পাৰে। চৰকাৰী কিবা ভাল খবৰ আজি দিনটোত হয়তো আপুনি পাব পাৰে। কিন্তু কোনোবা হয়তো কঠিন পৰিস্থিতিৰো সন্মুখীন হ'বলগীয়া হ'ব পাৰে। গতিকে সাহসী হৈ থকাটো আপোনাৰ বাবে ভাল হ'ব। যিমান আপুনি সাহসী হ'ব সিমানেই ইচ্ছা কৰা মতেই আপোনাৰ কাম হ'ব হ'ব। মনে বিচৰা ধৰণৰ কামসমূহ আপোনাৰ সুকলমে হ'ব। এই ৰাশিৰ ব্যক্তিসকলৰ প্ৰয়োজনীয় সময়ত আজি কোনোবা সম্বন্ধীয় ব্যক্তি আপোনাক সহায় নতুবা উপদেশ দিয়াও দেখা যাব। কিন্তু ধন য'তে ত'তে খৰচ হোৱাও দেখা যাব। ক'ৰবাত হয়তো অতি সোনকালে এওঁলোকৰ আজি দিনটোত ধন খৰচ হ'ব পাৰে। আজি ঘৰত যদি বয়সস্থ ব্যক্তি আছে তেওঁলোকৰ স্বাস্থ্যৰ অকণমান হয়তো দুৰ্বলতা আহিব পাৰে। তেওঁলোকৰ স্বাস্থ্যৰ যত্ন ৰাখিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি বহুদিনৰ পুৰণা কোনো কথাই হয়তো আৱেগিক কৰি তুলিব পাৰে। পুৰণা কোনো কথা হয়তো আপোনাৰ মনত পৰিব পাৰে। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও অতি সুন্দৰ, কিয়নো দুয়োৰে মাজত আজি বুজাবুজি খুব সুন্দৰ হৈ পৰিব। আৰু ঘৰত থকাৰ বিপৰীতে যদি ঘৰৰ পৰা আপুনি ক'ৰবাত ওলাই যায় তেতিয়াহ'লে কিবা ক্ষেত্ৰত ভাল সুবিধাও আপুনি পাব পাৰে। গতিকে ঘৰত নাথাকি ঘৰৰ পৰা অকণমান ওলাই যাওক, আপুনি নিশ্চয় সুবিধা লাভ কৰিব। আজি বিদ্যাৰ্থীসকলৰ শিক্ষা ক্ষেত্ৰত অতি সুন্দৰ। শিক্ষা ক্ষেত্ৰত হয়তো শিক্ষাগুৰুৰ সৈতেও আজি সম্বন্ধ আপোনাৰ অতি সুন্দৰ হৈ পৰিব। বাকী শুভ সংখ্যা দিনটোৰ বাবে এওঁলোকৰ থাকিব আঠ আৰু শুভ ৰং হ'ব সেউজীয়া। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ স্বাস্থ্যৰ অকণমান পাৰিলে যত্ন ৰাখিব। কিন্তু ধন আপুনি আজি সঞ্চয় কৰিবলৈ যথেষ্ট চেষ্টা কৰা দেখা যাব। গতিকে কিছু চেষ্টা কৰাৰ ফলত এওঁলোকৰ হাতত ধন সঞ্চয়ো হ'ব। লগতে মনত অকণমান কিবা কথা নতুবা কিবা কাৰণবশতঃ ভয় ভাৱ হয়তো চলি থাকিব পাৰে। আজি বয়সস্থ ব্যক্তি অকণমান আপোনাক হয়তো আমনি কৰিব পাৰে। দিনটো কোনোবা ক্ষেত্ৰত বয়সস্থ ব্যক্তিৰ লগতে আপুনি লাগি থাকিবলগীয়া হ'ব পাৰে। আজি প্ৰিয়জনেও হয়তো ঘনে ঘনে আপোনাৰ খবৰ লৈ থাকিব পাৰে। আজি ৰাশিৰ ব্যক্তিসকলৰ বিশেষকৈ কৰ্মক্ষেত্ৰত মান সন্মান নতুবা প্ৰতিষ্ঠা প্ৰাপ্তিৰ সম্ভাৱনা যথেষ্ট আছে। কিন্তু শিশুসকলে আজিৰ সময়ৰ কাম সময়ত কৰা দেখা নাযায়। অকণমান পঢ়া শুনাৰ পৰাও কিছু আঁতৰি যোৱা দেখা যাব। হাঁহি ধেমালি ফূৰ্তিৰ মাজেৰে দিনটো অৱশ্যে পাৰ হ'ব, কিন্তু পঢ়া শুনাত সিমান আজি মন নবহিব। পুৰণা কথাই হয়তো কাজিয়া পেচালৰ সূত্ৰপাত লগাব পাৰে। গতিকে যিমান পাৰে পুৰণা কথাসমূহৰ পৰা দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব। বাকী অৱশ্যে দিনটোৰ বাবে শুভ সংখ্যা এওঁলোকৰ থাকিব দুই আৰু শুভ ৰং হ'ব ৰঙা। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি আকৰ্ষণ শক্তি বাঢ়িব। সমাজত মান সন্মান আজি লাভৰ পূৰ্ণ সম্ভাৱনা আছে, নতুবা সমাজত সকলোৱে এওঁলোকক গুৰুত্ব দিব। আজি য'তে ত'তে ধন সঞ্চয় কৰাটো ভাল নহয়। আপুনি ক'ৰবাত ধন সঞ্চয় নতুবা ক'ৰবাত যদি ইনভেষ্ট কৰে সেই সঞ্চয় কৰা ধন হয়তো আপুনি উভতাই নাপাব পাৰে। গতিকে য'তে ত'তে ধন সঞ্চয় নকৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ স্বাস্থ্য, বিশেষকৈ কোনো সম্বন্ধীয় ব্যক্তিৰ সেৱা শুশ্ৰূষা কৰা নতুবা সম্বন্ধীয় ব্যক্তিৰ কিবা কাম কৰি দিয়াৰ বাবে হয়তো স্বাস্থ্যত অকণমান দুৰ্বলতা আহিব পাৰে। দিনটো কিন্তু প্ৰেমৰ ফালৰ পৰা অতি শুভ, খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। প্ৰিয়জনক লগ পোৱাৰো আজি পূৰ্ণ সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰত আপুনি কৰা কামসমূহৰ আনে প্ৰশংসা কৰিব। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰা অতি সুন্দৰ। এই ৰাশি ব্যক্তিসকলৰ অৱশ্যে আজি ঘৰত বৰ বিশেষ সময় এওঁলোকে থাকিব নাপাব পাৰে। অৰ্থাৎ ঘৰৰ পৰা বাহিৰতে দিনটোৰ বেছি সময়বোৰ পাৰ হ'ব। বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰাও শুভ বুলি ক'ব পাৰি। আজি বিবাহিতসকলৰো ঘৰত কিছু ধন সম্পত্তিৰ আগমনৰ সম্ভাৱনা আছে। বাকী অৱশ্যে এই সিংহ ৰাশিৰ ব্যক্তিসকলৰ শিক্ষা ক্ষেত্ৰৰ হৈ সৰু সুৰা ভ্ৰমণ হ'ব পাৰে। শিক্ষাৰ্থীসকলৰ আজি
পিতৃ মাতৃৰ সৈতে সম্বন্ধ খুব সুন্দৰ হৈ পৰিব। বাকী অৱশ্যে শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ নৌ আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া। কন্যাৰাশি ব্যক্তিসকল আজি খুব ফূৰ্তিৰ মাজেৰে থকা দেখা যাব, গতিকে আনৰ সৈতে এওঁলোকে হাঁহি ধেমালিৰ মাজেৰে কথা বতৰা কৰিব, লগতে সমাজতো লোকপ্ৰিয়তা এওঁলোকৰ বৃদ্ধি পাব। আজি যদি ক'ৰবাৰ পৰা পাবলগীয়া ধন আছিল তেনে ধন প্ৰাপ্তিৰো সম্ভাৱনা আছিল, যদি লোন নতুবা অন্য ক'ৰবাৰ পৰা কিবা ধন প্ৰাপ্তিৰ সম্ভাৱনা আছিল তেনে ধন প্ৰাপ্তিৰ আজি যোগ দেখা পোৱা গৈছে। আজি নিজৰ কৰ্মদক্ষতাৰ বাবে আপুনি নিজকে নিজে গৌৰৱ অনুভৱ কৰিব পাৰিব। নিজৰ উপলব্ধিসমূহ আজি আনৰ সৈতে এওঁলোকে শ্বেয়াৰ কৰাও দেখা যাব। কিন্তু ইৰাশিৰ ব্যক্তিসকলক আজি আনে হয়তো অকণমান কামত খটুৱাব পাৰে, গতিকে আপুনি আনৰ কিবা কাম হয়তো কৰি দিবলগীয়া হ'ব পাৰে। আজি পৰিশ্ৰমৰ ফল আপুনি লাভ কৰিব দিনটোৰ শেষৰ ভাগত, দিনটোত কৰা কামৰ ফল আপুনি সন্ধিয়াৰ ভাগত নিশ্চয় লাভ কৰিব। লগতে ইৰাশিৰ ব্যক্তিসকলৰ আজি অকণমান টোপনি বেছিকৈ আহিব পাৰে, খোৱা লোৱাৰ ক্ষেত্ৰত পচন্দৰ খোৱা লোৱা নহ'লে হয়তো খং ৰাগো এওঁলোকৰ অকণমান বাঢ়িব পাৰে। লগতে খুব স্পষ্টভাৱে কথাবোৰ কোৱাৰ বাবে হয়তো আনে খং কৰা যেন অনুভৱ কৰিব পাৰে, আপোনাৰ স্পষ্টবাদিতা আজি অকণমান বৃদ্ধি পাব। বিশেষকৈ ওচৰ পাজৰৰ কাৰোবাৰ সৈতে সৰু সুৰা কথাত মতভেদ হোৱাৰো অকণমান সম্ভাৱনা আছে, গতিকে সম্বন্ধ বিশেষকৈ পাৰিলে সকলোৰে সৈতে সুন্দৰ কৰিব ৰাখিব পাৰিলে আজিৰ দিনটোত বিশেষকৈ শুভভাৱে পাৰ হ'ব। আজি বিদ্যাৰ্থীসকলৰ হয়তো ঘৰত কিবা শুভ খবৰ আহিব পাৰে ক'ৰবাৰ পৰা, বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 8 আৰু শুভ ৰং হ'ব সেউজীয়া। তুলাৰাশি ব্যক্তিসকলে আজি স্বাস্থ্যৰ কোনো চিন্তা কৰিব নালাগে, বিগত দিনৰ তুলনাত আপোনাৰ আজি স্বাস্থ্যৰ উন্নতি হ'ব। আজি কিবা কাৰণবশতঃ আপুনি উৎসাহ উদ্দীপনাও লাভ কৰিব পাৰিব, ধনৰ আগমনৰ সম্ভাৱনা যথেষ্ট আছে, কেইবাটাও পথৰ পৰা আপোনাৰ হাতত ধন হয়তো আগমন হ'ব পাৰে। আজি কাৰোবাৰ ঘৰলৈ হয়তো আপুনি যাবলগীয়াও হ'ব পাৰে, কোনো বন্ধু কোনো সম্বন্ধীয় ব্যক্তি নতুবা অন্য ক'ৰবালৈ আপুনি যাবলগীয়া হ'ব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা অকণমান মধ্যম, প্ৰেমত হয়তো সৰু সুৰা মতভেদ সৰু সুৰা সমস্যাই দেখা দিব পাৰে, গতিকে অকণমান সম্বন্ধত কিছু গুৰুত্ব ৰাখিব। আজি বৌদ্ধিক ক্ষমতাসমূহৰ সদব্যৱহাৰ হ'ব, বিশেষকৈ বুদ্ধিমত্তা প্ৰখৰ হৈ পৰিব আৰু আনক সহায় কৰাৰ হয়তো ইচ্ছা এওঁলোকৰ বাঢ়িব পাৰে, নতুন নতুন চিন্তাধাৰা আজি মনত অহাও দেখা যাব। লগতে হঠাৎ ইৰাশি ব্যক্তিসকলৰ ক'ৰবাত যাবলগীয়া হ'ব পাৰে, বিশেষকৈ যদিও যাবলৈ ইচ্ছাও নকৰে তথাপি হয়তো আপুনি ক'ৰবাত যাবলগীয়া হ'ব পাৰে। আজি বিবাহিতসকলৰ ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মধ্যম, কিয়নো ঘৰুৱা ক্ষেত্ৰত আজি কোনোবা কথাক লৈ হয়তো প্ৰিয়জনৰ খং ৰাগো বাঢ়িব পাৰে, গতিকে অকণমান বৈবাহিক সম্বন্ধত গুৰুত্ব ৰাখিলে শিক্ষাৰ্থীসকলৰ বাবে কিন্তু দিনটো আজি অতি শুভ হৈ পৰিব, তেওঁলোকৰ পঢ়া শুনাটো আজি মন বহিব আৰু বিশেষকৈ শিক্ষা ক্ষেত্ৰত ভাল নাম আজি অৰ্জন কৰিব পাৰিব। বাকী শুভ সংখ্যা দিনটোৰ বাবে আজি থাকিব 1 আৰু শুভ ৰং হ'ব নীলা। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ বিগত দিনৰ তুলনাত আজি আৰ্থিক স্থিতি সবল হ'ব, কিছু পৰিমাণৰ ধন আজি আপোনাৰ হাতত থাকিব, কোনোবাই যদি দিবলগীয়া ধন আছিল তেনে ধন প্ৰাপ্তিৰো আজি সম্ভাৱনা আছে। এই ৰাশিৰ ব্যক্তিসকলৰ আজি কোনোবাই হয়তো উপহাৰ দিব পাৰে নতুবা আপুনি হয়তো কাৰোবাক উপহাৰ দিবলগীয়া হ'ব পাৰে, উপহাৰৰ লেনদেনৰ সম্ভাৱনা আছে। আজি প্ৰেমৰ ক্ষেত্ৰত অকণমান মধ্যম, কিয়নো প্ৰেমত খেলি মেলি প্ৰেমত বিচ্ছেদ এনেধৰণৰ সম্ভাৱনা হয়তো আহি পৰিব পাৰে, গতিকে অকণমান সতৰ্ক হৈ চলিব। আজি কৰ্মক্ষেত্ৰত সৰু সুৰা পৰিৱৰ্তন হ'ব, আপুনি একেটা ঠাইতে থাকি হয়তো কাম কৰাৰ সুবিধা নাপাব পাৰে, কিছু সময় এটা কামত লাগি থাকিলে অন্য কিছু সময় আপুনি ক'ৰবাত গৈ কাম কৰিবলগীয়াও হ'ব পাৰে, কিন্তু তথাপি আপোনাৰ কৰ্মক্ষেত্ৰত লাভৰ পূৰ্ণ সম্ভাৱনা আছে। আজি ভাল ভাল কামে আপোনাৰ মন আকৰ্ষিত কৰি তুলিব, কিন্তু ইৰাশি ব্যক্তিসকলৰ আজি বৈবাহিক সম্বন্ধ অকণমান মধ্যম, কাজিয়া পেচাল মতভেদ এনেধৰণৰ সম্ভাৱনা বিবাহিতসকলৰ ক্ষেত্ৰত দেখা দিব পাৰে, গতিকে কিছু সতৰ্ক হৈ চলিব। বিদ্যাৰ্থীসকলৰ কিন্তু দিনটো আজি শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা অতি শুভ, শিক্ষা ক্ষেত্ৰত বিভিন্ন ধৰণৰ শুভ খবৰ আজি
লাভ কৰিব পাৰে এই বেচিক ৰাশিৰ বিদ্যাৰ্থীসকলে। বাকী অৱশ্যে এওঁলোকৰ আজি খেলা ধূলাত অংশগ্ৰহণৰ সম্ভাৱনা আছে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ ইমেইল নতুবা অন্য কিবা পদ্ধতিৰে চিঠি পত্ৰ এনেধৰণৰ ক্ষেত্ৰৰ ফালৰ পৰা শুভ খবৰ ঘৰলৈ আহিব পাৰে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 3 আৰু শুভ ৰং হ'ব আজি কমলা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি পিতৃৰ সৈতে সৰু কথাত মতভেদ, খেলি মেলি এনেধৰণৰ ধৰণৰ কিবা হ'ব পাৰে, গতিকে কিছু সতৰ্ক হৈ চলিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি আধ্যাত্মিকতাৰ প্ৰতি গুৰুত্ব বাঢ়িব, কঠিন কামো সহজতে কৰা এওঁলোকক দেখা যাব। যি কঠিন কামেই সন্মুখত নাহক কিয়, এওঁলোকে অতি সহজতে আজি কৰিব পাৰিব। আজি নিচাযুক্ত দ্ৰব্যৰ প্ৰতি অকণমান আপোনাৰ আকৰ্ষণ বাঢ়িব পাৰে, তেনেধৰণৰ খৰচো আপোনাৰ বাঢ়িব পাৰে। ঘৰুৱা ক্ষেত্ৰত কাম কাজসমূহ আপোনাৰ আজি সুকলমে হ'ব, বিগত দিনত কৰিব বাকী ৰোৱা কামো আজি ঘৰত আপোনাৰ সমাপন হ'ব। আজি নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে দিনটো অতি শুভদায়ক। আজি কঠোৰ পৰিশ্ৰম কৰাৰ বাবে এওঁলোকে নিজৰ উদ্দেশ্যত উপনীত হ'ব পাৰিব, যি ভাবি আছিল সেই ভাবি থকা ক্ষেত্ৰত তেওঁলোকক আগবাঢ়ি যোৱা দেখা যাব। লগতে ঘৰত কিবা সৰু সুৰা পূজা পাৰ্বণ নতুবা অন্য কিবা সৰু সুৰা প্ৰগ্ৰেম হয়তো আয়োজিত হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি বিবাহিতসকলৰো সন্ধিয়াৰ সময়খিনি খুব সুন্দৰ আৰু ৰোমান্টিক ভাৱত পাৰ হ'ব। শিক্ষাৰ্থীসকলৰো আজি মন শান্ত হৈ পৰিব। আজি আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন থকাৰ বাবেও মানসিকভাৱেও সুখী হৈ থকা দেখা যাব এই ধনৰাশিৰ ব্যক্তিসকল। বাকী অৱশ্যে শুভ সংখ্যা দিনটোৰ বাবে এওঁলোকৰ থাকিব আজি 9 আৰু শুভ ৰং হ'ব ঘিবৰণীয়া। মকৰ ৰাশি, মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজি দেহত অকণমান শক্তি কমিব পাৰে, হয়তো এলাহভাৱো আপোনাৰ আজি দিনটোত বাঢ়িব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰত অকণমান কামৰ প্ৰেছাৰ আপোনাৰ ওপৰত বাঢ়িব, গতিকে কামো অকণমান বেছিকৈ কৰিবলগীয়া হ'ব পাৰে। পুৰণা ক'ৰবাত যদি আপুনি ধন সঞ্চয় কৰি থৈ দিছিল বহুদিনৰ পৰা, তেনেধৰণৰ সঞ্চয় কৰা ধন আপোনাৰ আজি কামত আহিব। কিন্তু হঠাৎ দায়িত্ব আজি আপোনাৰ বাঢ়িব পাৰে, কিবা দায়িত্ব আপুনি হঠাৎ ল'বলগীয়াও হ'ব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে প্ৰিয়জনৰ পৰা বিভিন্ন ধৰণৰ সুখবৰ হয়তো আপুনি পাব পাৰে, কিবা নহয় কিবা সুখবৰ আপুনি প্ৰিয়জনৰ ফালৰ পৰাও আজি লাভ কৰিব। কৰ্মক্ষেত্ৰত মান সন্মান যদিও প্ৰতিষ্ঠা হ'ব, তথাপি শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলাটো আজি ভাল হ'ব। আজি কোনোবা ওচৰ সম্বন্ধীয় ব্যক্তিৰ সৈতে সৰু সুৰা কথাত মতভেদ হ'ব পাৰে, খং ৰাগৰ পৰিমাণো এওঁলোকৰ আজি দিনটোত অকণমান বঢ়া দেখা যাব। বাকী কিন্তু বিদ্যাৰ্থীসকলৰ আজি শিক্ষা সম্বন্ধীয় ক্ষেত্ৰত কিবা ভাল খবৰ ঘৰত আহিব পাৰে। বাকী শুভ সংখ্যা দিনটোৰ বাবে এওঁলোকৰ থাকিব 9 আৰু শুভ ৰং হ'ব বগা। কুম্ভৰাশি, কুম্ভৰাশি ব্যক্তিসকল আজি খুব ফূৰ্তিৰ মাজেৰে দিনটো পাৰ কৰা দেখা যাব। অৱশ্যে কোনোবা বন্ধুৰ সহায়ত আজি আপোনাৰ ব্যৱসায় বাণিজ্যত হওক নতুবা কৰ্মক্ষেত্ৰত ধন লাভ হ'ব পাৰে, বন্ধুৰ পৰা বিশেষ আজি সহায়ৰ যোগ আছে। আজি মন পচন্দৰ কাম কৰাহে এই কুম্ভৰাশি ব্যক্তিসকলক দেখা যাব, যিকোনো কামত তেওঁলোকৰ আজি মন নবহিব পাৰে। ধন সম্পৰ্কীয় যদি কিবা সমস্যাও চলি আছিল, সেই সমস্যাও আজি দিনটোত দূৰ হ'ব। লগতে আকৰ্ষণীয় ব্যক্তিত্ব বাঢ়িব এওঁলোকৰ, সকলোৱে গুৰুত্ব দিব, সকলোৰে পৰা মৰম চেনেহ এওঁলোকে লাভ কৰিব, নতুন বন্ধুৰ সৈতে যোগাযোগ হ'ব পাৰে। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা হয়তো প্ৰিয়জনক অকণমান বেছিকৈ আপুনি বুজাবলগীয়া কোনো কথাত হ'ব পাৰে। আজি সাহস বৃদ্ধি কৰিব পাৰিলে আপোনাৰ দিনটো সকলো ক্ষেত্ৰত আগবাঢ়ি যোৱাত সুবিধা হ'ব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ কৰ্মক্ষেত্ৰত কোনোবা ব্যক্তি হয়তো আপোনাৰ বিপক্ষে কিবা কথা ক'ব পাৰে, গতিকে কৰ্মক্ষেত্ৰতো অকণমান সতৰ্ক হৈ চলিব। আজি স্বভাৱ চৰিত্ৰত অকণমান পৰিৱৰ্তন হ'ব পাৰে। বাকী দিনটোৰ বাবে এই কুম্ভৰাশি ব্যক্তিসকলৰ বিদ্যাৰ্থীসকলৰো আজি বিশেষ শুভযোগ দেখা পোৱা গৈছে। শিক্ষা ক্ষেত্ৰত সম্বন্ধীয় কোনো ব্যক্তিয়ে আপোনাৰ আজি আৰ্থিকভাৱেও সহায় কৰিব পাৰে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব এওঁলোকৰ 7 আৰু শুভ ৰং হ'ব ঘিবৰণীয়া।
শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ আজি মনত কিবা কাৰণবশতঃ চিন্তা চলি থাকিব পাৰে, কিন্তু পৰিয়ালৰ পৰা আপুনি পৰ্যাপ্ত পৰিমাণে সহায় সহযোগিতা লাভ কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ মনত হয়তো বিভিন্ন ধৰণৰ চিন্তাও চলি থাকিব পাৰে, নিজক নিয়ন্ত্ৰণ কৰি ৰাখিব পৰাটো আপোনাৰ বাবে বিশেষ লাভদায়ক হৈ পৰিব। আজি ধন খুব সঞ্চয় কৰিব বিচাৰিব, কিন্তু হাতৰ পৰা অতি সহজতে আপোনাৰ ধন খৰচ হ'ব। ধন সঞ্চয় কৰিবলৈ অকণমান হয়তো অসুবিধা হ'ব পাৰে। আজি নতুনকৈ কাৰোবাৰ সৈতে সম্বন্ধ গঢ়ি উঠাৰ সম্ভাৱনা আছে। আপোনাৰ ঘৰলৈ কোনো আলহীও হয়তো আজি আহিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো অকণমান মধ্যমদায়ক, কিয়নো আপুনি কোনোবা ক্ষেত্ৰত হয়তো বেয়া পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। গতিকে সম্বন্ধত অকণমান সতৰ্ক হৈ চলিব। ব্যৱসায়ৰ ফালৰ পৰা আজি অত্যন্ত শুভদায়ক। আজি বৈদেশিক বেপাৰ বাণিজ্য কৰাৰ বাবেও দিনটো অতিকে শুভ হৈ পৰিব। আজি নতুন নতুন চিন্তাধাৰা এওঁলোকৰ মনলৈ আহিব, বিশেষ কৰ্মক্ষেত্ৰত নতুন চিন্তা এওঁলোকৰ মনত অহাত কৰ্মক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব। বিদ্যাৰ্থীসকলৰ ঘৰত আজি থকাৰ মন নাযাব। বাকী অৱশ্যে শুভ সংখ্যা দিনটোৰ বাবে থাকিব এওঁলোকৰ 4, আৰু শুভ ৰং হ'ব বগা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক তাৰেই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।